नमस्कार অসমীয়া সংগীত চৰ্চাৰ সমূহ বিষয়ববীয়ালৈ মোৰ আন্তৰিক নমস্কাৰ জ্ঞাপন কৰিছোঁ আৰু এডমিন ডাঙৰীয়াৰ অনুৰোধ ৰক্ষা কৰি মই এটি ৰাভা সংগীত প্ৰতিযোগিতাৰ বাবে প্ৰেৰণ কৰিছোঁ কিবা ভুল হলে ক্ষমা কৰিব ই মোৰ শেষ গান মোৰ জীৱন নাটৰ শেষ ৰাগিনী কল্যাণ ঘৰ মান এ মোৰ শেষ গান মোৰ জীৱন নাটৰ শেষ ৰাগিনী কল্যাণ ঘৰ মান পতনীতে বলো ধেমালি নান আজি হব মোৰ জীৱন নাটৰ ভাওনাৰ অৱসান মোৰ জীৱন নাটৰ শেষ ৰাগিনী কল্যাণ ঘৰ মান নীলাকাশত উৱতি তৰা ধিমিকি জ্বলে সিও যাব তুমি একে নিশাহাতে বেলিৰ পোহৰ পালে ঠগীৰ লগৰে বন্তিৰ শিখা নুমু নুমু কইনাছে কল্যাণ ৰাগৰ ঘৰ মান তালৰ চেৱে অপৰূপ থাছে দুখে গুণে হল ভাওনাৰ শেষ উৱতি তৰা অনুমে বাহৰ আগেদি উষাৰ বেলিয়ে ৰঙা মুখ তুলি জুমে শিখাৰ লগৰী বিদায় ৰাগিনী শিখাৰ লগৰী বিদায় ৰাগিনী ৰাইজৰ পদ চুমে আজি হল মোৰ জীৱন নাটৰ ভাওনাৰ অৱসান মোৰ জীৱন নাটৰ শেষ ৰাগিনী কল্যাণ ঘৰ মান এ মোৰ শেষ গান মোৰ জীৱন নাটৰ শেষ ৰাগিনী কল্যাণ ঘৰ মান মোৰ জীৱন নাটৰ শেষ ৰাগিনী কল্যাণ ঘৰ মান জীৱন নাটৰ শেষ ৰাগিনী কল্যাণ ঘৰ মান।